Hi, hello, namaskar, welcome to YouTube channel. Ajir video to hobo Assam police or written exam or date. Aro Assam police or hasante basoni porikha hasante onustito hobo. Aro kiman tarikot onustito hobo aro kiman homoy porikha onustito hobo. Tar agote video to arambho korar agote koisu je amar channel to jodi prothom bar ahise channel to subscribe kore dibo aro video to tene hole arambho koru. Bondhokol Assam police recruitment 2022 vacancy details hatante sokolobur yate pai jabo se written examination date hatante 20 february 2022 ohamahor 20 tarikh hatante written exam to Assam police hatante basoni porikha onushtito hobo aro etu basoni porikha hatante onushtito hobo ratipua 11 bajar pra dupure hatante 1 bajol hatante etu porikha to onushtito hobo 2 ghonta suri hatante porikha to onushtito hobo aro porikha to hatante exam hatante কুনটো সেন্টারত এক্সাম পৰিব এডমিট কার্ডত তেতান্তে উল্লেখ কৰা থাকিব আৰু এক্সাম টাইম হৈছে 2 ঘণ্টা এক্সাম সেন্টার অসমৰ ভিতৰত তেতান্তে 10টা সেন্টার দিয়া হৈছে তিনিচুকীয়া জৰহাট তেজপুৰ ডিপো শিলচর বঙাইগাঁও গুৱাহাটী নগাঁও কোকৰাজার আৰু হাফলং এই 10টা সেন্টারত তেতান্তে অসম পুলিচৰ তেতান্তে বাছনি পৰীক্ষা তেতান্তে অনুষ্ঠিত হ'ব আৰু এটো বাছনি পৰীক্ষা হাতান্তে কনস্টেবল এবি আৰু কনস্টেবল ইউবি হাতান্তে এবি আৰু ইউবিৰ হাতান্তে অনুষ্ঠিত হ'ব হাতান্তে 6662 টা পোষ্ট হাতান্তে ভেকেন্সি হাতান্তে তে ইউবি 2391 টা হাতান্তে পোষ্টৰ ইউবি হাতান্তে অনুষ্ঠিত হ'ব আৰু এবি হৈছে হাতান্তে 4271 টা পোষ্টৰ হাতান্তে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু দুয়োটা পৰীক্ষা হাতান্তে একেলগে অনুষ্ঠিত হ'ব তেনলে এটো ভিডিওৰ পৰা কম পোৱা গৈছে যে তন্তে অসম পুলিচৰ হাতান্তে বাছনি পৰীক্ষা হাতান্তে 10টা সেন্টাৰত হাতান্তে পৰীক্ষাটো অনুষ্ঠিত হ'ব তেনে কৈ তিনিচুকীয়া জৰহাট তেজপুৰ ডিপো শিলচৰ বঙাইগাঁও গুৱাহাটী নগাঁও কোকৰাজাৰ আৰু হাফলং এই 10টা সেন্টাৰত হাতান্তে অনুষ্ঠিত হ'ব 2 ঘণ্টা ধৰি পৰীক্ষা অনুষ্ঠিত হ'ব আৰু পৰীক্ষাৰ সময় ৰাতিপুৱা 11 বজাৰ পৰা 1 বজালৈ অনুষ্ঠিত হ'ব আৰু পৰীক্ষাৰ ডেট হৈছে 20 ফেব্ৰুৱাৰী 2022 আৰু পৰীক্ষা হাতান্তে কোনটো সেন্টাৰত পরীক্ষা অনুষ্ঠিত হব কার কোনটো সেন্টারত পরীক্ষা হব এডমিট কার্ডত তেতান্তে উল্লেখ করা দিয়া থাকিব আজির ভিডিওটো ইমানেই হামৰি নি মারিছো আর ভিডিওটো যদি ভাল লাগে লাইক এটা কৰি দিব আর চ্যানেলটো যদি নতুন কৈ আহিছে সাবস্ক্রাইবটো কৰি দিব ধন্যবাদ